हेलो माय फ्रेंड्स अपना लोग सकलों के मोर आन एटा भिडिओ लै स्वागतम जानाइछो बंधु बान्धवी सकल आज भिडिओर थंबनेल तो साय गम पाइछे सके आज भिडिओटो किहर ऊपर हबो सो आज स्पेशियली सोलि लगत जड़ित बहुखिनि समस्या दूर करबा पराकै आपनालोकर ओसलै मय एटा सहायक भिडिओ लै आइछो সেয়েহে ভিডিওটো কিন্তু সম্পূৰ্ণকৈ চাই থাকিব আৰু শেষত জনাবলৈ নেপাহৰিব আপোনালোকৰ ভিডিঅটো কেনেকুৱা লাগিল আৰু যদি ভাল পাই জানেই নহয় এটা লাইক আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব তেনেহলে বলো পলম নকৰি ভিডিঅটোৰ মাজলৈ যাওঁ বন্ধু বান্ধৱীসকল আজি মই আপোনালোকৰ লগত যেটো ঘৰুৱাকৈ বনাই দেখাম আৰু সেই ঘৰুৱাকৈ যিখিনি বস্তু ব্যৱহাৰ কৰিছোঁ সেই বস্তুখিনি সকলোৱে ঘৰতে খুব সহজভাৱে পাই যাব বিশেষকৈ গাঁৱলীয়া সমাজৰ প্ৰত্যেকৰে ঘৰতে থাকে আৰু আপোনালোকে যদি টাউনতো থাকে তেতিয়াহ'লে অকণমান বিচাৰি খুচাৰি চালেই কিন্তু আপোনালোকে বস্তুখিনি পাই যাব আৰু এইখিনি মই এটা কথা ক'বলৈ বিচাৰিছোঁ মই আপোনালোকৰ লগত স্কিন কেয়াৰ বা হেয়াৰ কেয়াৰত যিখিনি ৰেমেডি ব্যৱহাৰ কৰোঁ আৰু বিশেষকৈ ৰেমেডিখিনি যিখিনি বস্তু ব্যৱহাৰ কৰোঁ খুব সহজভাৱে যাতে আপোনালোকে পাব পাৰে তেনেধৰণৰ ৰেমেডিখিনিহে মই আপোনালোকৰ লগত দিবলৈ চেষ্টা যাতে আপোনালোকৰ অলপো কষ্ট নহয় আৰু সেই সহজলভ্য বস্তুবিলাক ব্যৱহাৰ কৰি যাতে আপোনালোকে ভাল ফল পাব পাৰে তেনেধৰণৰ ৰেমেডিখিনিহে দিবলৈ চেষ্টা কৰোঁ সো এতিয়া ভিডিঅটোৰ মাজলৈ যাওঁ প্ৰথমে মই আপোনালোকক আজি ৰেমেডিটো কেনেদৰে ব্যৱহাৰ কৰিব লাগে তাক কম তাৰপিছতে হেয়াৰ পেকটো কেনেদৰে বনাব লাগে বা ৰেমেডিটো কেনেদৰে বনাব লাগে সেইটো দেখাইছোঁ মই সদায় দিনে কোৱাৰ দৰে আজিও কৈছোঁ আপোনালোকে হেয়াৰ পেকটো লগোৱাৰ আগত চুলিখিনি ভালদৰে আঁচুৰি চুলিৰ পৰা যতখিনি আঁতৰাই দিব চুলিত কিন্তু এই হেয়াৰ পেকটো লগোৱাৰ পিছত চুলি সৰিলে মোক দুখ নিদিব দেই ডিছক্লেমাৰটো কিন্তু আগতেই দি দিছোঁ মই ঠিক আছে চ' আপোনালোকে চুলিখিনি ভালদৰে আঁচুৰি যতখিনি আঁতৰাই ল'ব আৰু এয়া চাওক মই হেয়াৰ পেকটো অলৰেডি বনাই ল'লোৱেই এতিয়া চুলিত ভালদৰে মই ব্যৱহাৰ কৰি ল'ম চুলিৰ গুৰিৰ পৰা চুলিৰ আগলৈকে ভালদৰে অলপ অলপ চুলি লৈ পেলাই যেনেদৰে আমি স্পা ক্ৰীম ব্যৱহাৰ কৰোঁ বা হেয়াৰ পেক লগাওঁ ঠিক তেনেদৰে মই লগাই ল'ম চ' এই হেয়াৰ পেকটো লগালে কি কি আমি উপকাৰিতা পাব পাৰিম মই সেইটো আপোনালোকক প্ৰথমে কৈ দিবলৈ বিচাৰিছোঁ চাওক যদিহে আপোনালোকৰ চুলিৰ গুৰিখিনি খুব বেছিকৈ দুৰ্বল হৈ গৈছে তেতিয়াহ'লে এই হেয়াৰ পেকটো ব্যৱহাৰ কৰিলে আপোনালোকৰ চুলিৰ গুৰিখিনি ষ্ট্ৰং হ'ব ঠিক আছে দ্বিতীয়তে আপোনালোকৰ যদিহে খুব বেছিকৈ চুলি সৰা সমস্যা হৈ আছিল তেতিয়াহ'লে আপোনালোকৰ চুলি সৰা সমস্যাটো লাহে লাহে দূৰ হৈ আহিব তাৰ কাৰণে কিন্তু আপোনালোকে ৰেগুলাৰলি এই হেয়াৰ পেকটো ব্যৱহাৰ কৰিবই লাগিব পিছতে তৃতীয় উপকাৰিতাটো হ'ল যে আপোনালোকে যদিহে চুলিখিনি দীঘল কৰিবলৈ বিচাৰি আছে এই হেয়াৰ পেকটোৱে কিন্তু আপোনালোকৰ চুলিখিনি দীঘল কৰাটো সহায় কৰিব লগতে যদিহে আপোনালোকৰ চুলিখিনি একেবাৰে নগজা হৈ গৈছে যিমান চুলি সৰিছে সেই অনুপাতে আপোনালোকৰ চুলিখিনি গজা নাই তেতিয়াহ'লে আপোনালোকে এবাৰ এই হেয়াৰ পেকটো ব্যৱহাৰ কৰি চাওক এই হেয়াৰ পেকটোৱে আপোনালোকৰ চুলিখিনি নতুনকৈ ৰিগ্ৰ'থ কৰাত সহায় কৰিব অৰ্থাৎ পুনৰ আপোনালোকৰ চুলিখিনি নতুনকৈ গজাত সহায় কৰিব আৰু আপোনালোকৰ চুলিবোৰ যদি উফি সমস্যা হৈ আছে গৰম দিনেই হওক বা ঠাণ্ডা দিনেই হওক আজিকালি যে উফি সমস্যাটো সকলোৰে মূৰত দেখা যায় সেয়েহে এই উফি সমস্যাটো দূৰ কৰিবৰ কাৰণে কিন্তু আপোনালোকে এই হেয়াৰ পেকটো ব্যৱহাৰ কৰিব পাৰে চ' আমি হেয়াৰ পেকটো কেনেদৰে ব্যৱহাৰ কৰিব লাগে কি কি উপকাৰিতা আছে সেইখিনি গম পালোঁ এতিয়া চাই লোৱা হওক এই হেয়াৰ পেকটো বনাবলৈ আমাক কি কি উপকৰণ লাগিব আৰু হেয়াৰ পেকটো আমি কেনেদৰে বনাব পাৰিম হেয়াৰ পেকটো বনাবৰ কাৰণে প্ৰথমে আমাক লাগিব জবা ফুলৰ পাত মই জবা ফুলৰ পাত প্ৰায় 30টামান লৈ লৈছোঁ আৰু লগতে মই জবা ফুলো লৈ লৈছোঁ 6-7 পাহমান আচলতে জবা ফুলটোতকৈও কিন্তু জবা ফুলৰ পাতটো আমাৰ চুলিৰ কাৰণে বেছি ভাল হয় সেয়েহে জবা ফুল নাথাকিলেও আপোনালোকে জবা ফুলৰ পাত কেইটামান সৰহ কৰি লৈ ল'ব তাৰপিছতে আমাক লাগিব জেতুকাৰ পাত আৰু নৰসিংহৰ পাত জেতুকাৰ পাত আৰু নৰসিংহৰ পাতো আপোনালোকে নিজৰ চুলিৰ অনুসাৰে লৈ ল'ব এতিয়া মই ঠাৰিৰ পৰা এই জেতুকাৰ পাত নৰসিংহৰ পাতখিনি ভালদৰে আঁতৰাই ল'লোঁ তাৰপিছতে গোটেইখিনি এতিয়া মই ভালকৈ ধুই ল'ম যাতে তাত যিখিনি ধূলি বালি লেতেৰা পদাৰ্থ লাগি থাকে সেইখিনি আঁতৰি যায় এতিয়া মই এটা মিক্সি জাৰৰ সহায়ত এই পাতখিনি ধুনীয়াকৈ পিচি ল'ম একদম মিহি এটা পেষ্ট বনাব লাগে আচলতে এয়া চাওক মই ধুনীয়াকৈ জবা ফুলৰ পাত বা জেতুকাৰ পাত আৰু নৰসিংহৰ পাতৰ মিশ্ৰণটো বনাই ল'লোঁ আৰু এটা পাত্ৰত মই উলিয়াই লৈছোঁ এতিয়া মিশ্ৰণখিনিৰ লগত এতিয়া মই মিহলি কৰিম 2 চামুচ সৰিয়হৰ তেল সৰিয়হৰ তেল মিহলি কৰাৰ কাৰণটো এইটোৱে যে যেতিয়া আমি জেতুকাৰ পাত চুলিত ব্যৱহাৰ কৰোঁ তেতিয়া কি হয় আমাৰ চুলিখিনি অকণমান ৰাফ হৈ থাকে সেয়েহে আপোনালোকে অকণমান যদি মিঠাতেল তাত মিক্স কৰি লয় বা আপোনালোকে যদি এটা ডিমো তাত মিক্স কৰি ল'ব পাৰে তেতিয়াহ'লে আপোনালোকৰ চুলিখিনি একদম চিল্কি আৰু স্মুথ হ'ব সেয়েহে মই ইয়াতে 2 চামুচ সৰিয়হৰ তেল মিহলি কৰিছোঁ আপোনালোকে 2 চামুচ ব্যৱহাৰ কৰিবলৈ ইচ্ছা নকৰিলে 1 চামুচ ব্যৱহাৰ কৰিলেও হৈ যাব মই প্ৰায় 1.5 চামুচমানেই ব্যৱহাৰ কৰিছোঁ আৰু ভালদৰে গোটেইখিনি মিশ্ৰণ মই এতিয়া ফেটি ল'ম যাতে তেল আৰু এই জবা ফুলৰ পাতৰ যিখিনি মিশ্ৰণ ভালদৰে মিক্স হৈ যায়
আর এয়া মিক্স আমার হেয়ার পেকটো রেডি হয়ে গেল। আর মই অলরেডি আপনার লগাই দেখালো এই হেয়ার পেকটো। আপনাদেরকেও সপ্তাহত এই হেয়ার পেকটো যদি দুদিনকেও ব্যবহার করব পারে তেতিয়াহলে দেখিব আপনার যদি চুলিখিনি দীঘল নোহোৱা হয়ে পড়েছিল বা আপনার চুলিখিনি নগজা হয়ে পড়েছিল তাহলে আপনার চুলিখিনি নতুনক গজিবলে আরম্ভ করব, আপনার চুলিখিনি গুড়ির পরে মজবুত হয়ে আসব, আপনার চুলিখিনি যদি উফি সমস্যা হয়েছিল সেইখিনি দূর হয়ে পড়ব। সো আপনাদেরকেও এবার এই হেয়ার পেকটো ঘরতে বনায় ব্যবহার করে চাও, কারণ সপ্তাহত যদি আপনাদের দুদিন করেও এই রেমেডিটি ব্যবহার করে থাকবে পারে আর রেগুলারলি যদি আপনাদের প্রায় দুই মাসমান ব্যবহার করে তাহলে দেখব আপনার চুলির জড়িত বহুখিনি সমস্যা দূর হয়ে আছে। আর কথা কই থাকতে দেখিছে নহয় হেয়ার পেকটো চুলিত লওয়া হয়ে গেছে, এটা মই এই হেয়ার পেকটো চুলিত লগাই রাখিম প্রায় 30 মিনিট সময়ের কারণে, আর ইচ্ছা করলে এক ঘন্টার কারণে রাখব পারি। তারপর মই এই হেয়ার পেকটো কেবল নর্মেল পানিহে ধুই দিম, আজি মই শ্যাম্পু ব্যবহার নকরো। সো গাইজ দেখিছেনে মই চুলিখিনি ধুই আহিলো, কেবল আজি মই নর্মেল পানি দি পেলাইহে ধুইছো, শ্যাম্পু করা নাই। শ্যাম্পু মই কাইলে করিম। আর আজি মই যিখিনি চুলিত লগাইছিলো নরসিংহর পাত, জেতুকার পাত আর জবা ফুলের পাত, তার যিখিনি গুণ সেই গুণখিনি মই চুলিত আহিবলৈ দিম, হেহে আজি মই শ্যাম্পু নকরো, শ্যাম্পু মই কাইলে করিম। আর চুলিখিনি এটা আধা শুকা হয়ে আছে, শুকাই লোক তারপর আপনার রিজাল্ট দেখাই আছো, চাই থাকবে ভিডিওটি। এই হেয়ার পেকটো লগাই 30 মিনিট সময় রাখব নয়, তারপর আপনাদের চুলিখিনি কেবল নর্মেল পানিয়ে ধুই দিব। আসলে আমি যিখিনি জেতুকার পাতেই হোক বা জবা ফুলের পাত চুলিত ব্যবহার করছো তার যিখিনি গুণ সেই গুণখিনি যদি আমি এদিন রাখব পারো তেতিয়া আমার চুলির কারণে আরো বেশি ভাল হয়। কারবার হাতত যদি সময় থাকে তাহলে আপনাদের শ্যাম্পু করে ধুই দিব পারে, আর যার হাতত সময় থাকে তেওঁলোকে চুলিত এদিন তেনেদরে এই হেয়ার পেকর যিখিনি গুণ পাবলৈ দিব, তার পাঁচদিনাখন বা নেক্সট দিনাখন আপনাদের চুলিখিনি শ্যাম্পু করে ধুই দিব পারিব। হ্যালো বন্ধু বান্ধবীসকল, আজির ভিডিওটি চাই আপনার বাৰু কেনেকুৱা লাগিল, যদি ভাল পালে এটা লাইক কৰি দিবচোন। আপোনালোকে যদি লাইক করে বা কমেন্ট করে তাহলে মই ভিডিও বনাবলৈ উৎসাহিত হওঁ, সেয়েহে আপোনালোকে লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব কৰি দিবলৈ নাপাহৰিব। তেতিয়াহলে বন্ধু বান্ধবীসকল মই পুনৰ আপোনালোকৰ লগত আন এটা ভিডিঅ'ৰ সৈতে লগ হ'ম, তেতিয়ালৈ বহুত বহুত ধন্যবাদ।